আমোদজিত বিশিষ্ট ব্যক্তিসকল, শিল্পীসকল আৰু ৰাইজ, আচলতে 2000 চনতে মোৰ মনৰ কথাটো হ'ল এনেকুৱা, 2000 চনতে এখন দ্য স্কুল অফ ৰিচাইটেশ্যন গঠন কৰাৰ এটা চিন্তা চৰ্চা মোৰ আছিল। কবিতা আবৃত্তিৰ সৈতে খুব মই জড়িত আছিলোঁ। অ এন চি অৱসৰপ্ৰাপ্ত বিষয়া বৰুৱা ডাঙৰীয়া, ৰংপুৰ কেছৰ স্বত্বাধিকাৰ মোৰ ভাতৃপ্ৰতিম অমৰ দত্ত, এতিয়া সুচাৰুৰূপে হৈ যায়। বিশেষকৈ এতিয়া মই ৰংপুৰ ক্ৰিয়েশ্যন একচুৱেলি মোৰ 2000 চনতে এটা সপোন আছিল, মই আবৃত্তিৰ লগত জড়িত। যেতিয়া অসম বা ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ সুবিধা পাইছিলোঁ অসমীয়া কবিতা আবৃত্তিৰ ক্ষেত্ৰত, এখন কবিতা আবৃত্তি বিদ্যালয় খোলাৰ হেঁপাহ আছিল। আৰু ইতিমধ্যে সময় বহুত বাগৰি গ'ল, সেইকাৰণে এই সময়ৰ সোঁতত মই চিন্তা কৰিলোঁ যে যিসকল আমাৰ শিক্ষিত নিবনুৱা আছে, গাঁৱে ভূঞে শিল্পী আছে, যিসকলৰ প্ৰতিভাবিলাক এতিয়া সামাজিকভাৱে স্বীকৃতি হোৱা নাই, সেই তেওঁলোকক সময়ৰ লগত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত মই ৰংপুৰ ক্ৰিয়েশ্যন আৰম্ভ কৰিছোঁ। প্ৰথম কেটাৰিং পাৰ্টিলৈ ডি জে মিউজিকেৰে বা মেকআপ আৰ্টিষ্ট, পৰ্যায়ক্ৰমে অসমীয়া থিয় নাম বা আইনাম, দিহানাম, হুঁচৰি এইবিলাকক প্ৰতিনিধিত্ব কৰিব পৰাকৈ ৰংপুৰ ক্ৰিয়েশ্যনে অনাগত সময়ত ৰাইজৰ মাজত শিল্পীসকলৰ প্ৰতিভা বিকাশ কৰাৰ উদ্দেশ্যই মূল উদ্দেশ্য। আৰু তাৰ লগে লগে আৰ্থিকভাৱে সকলোকে এক স্বাৱলম্বিতাৰে জীয়াই থকাৰ পোহৰ তেওঁলোকক দিয়াৰো এটা হেঁপাহ আছে মোৰ।